নির্বাচন আয়োগে যখন খসড়া উলিয়াইছে এই খসড়াখন কোনো কারণে মানি নল এই খসড়াখন হচ্ছে অশোক সিংহাল অশোক সিংহালক ঘর বনোয়া খসড়া আর এখন আমি সদায় সম্মান জানাও যে নির্বাচন আয়োগে নিরপেক্ষ হব লাগে নিরপেক্ষ হিসাবে হওয়াটো আমি কামনা করুন যে মানে অশোক সিংহালৰ ঘৰত গৈ হিমন্ত বিশ্ব শৰ্মাই মিলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিলি এই খসড়াখন উলিয়াইছে যিখন খসড়াই অসমীয়া খিলঞ্জীয়া জাতিক এক কৰা যি পৰিকল্পনা কৈছে এই পৰিকল্পনাত কেতিয়াও আমি অসমীয়া সমাজক মানি নলওঁ আপোনালোকে জানে যে হিন্দু বাঙালী আঠটা চিট আছিলে অসমত এতিয়া এই খসড়াখনে খসড়াখন হোৱাৰ পিছত তেওঁলোকৰ চৌবিশ হব গৈছিল মানে কৈছে কি যে আমাৰ উজনি অসমৰ খিলঞ্জীয়া মানুহক শেষ কৰা যি পৰিকল্পনা কৈছে সেই শেষ কৰা পৰিকল্পনা কেতিয়াও আমি অসমীয়া মানি নলওঁ আৰু হবলৈ দিয়া নহব আৰু এটা মই কথা আপোনালোকৰ আগত ক'ব বিচাৰিছো সদৌ অসম ছাত্ৰ সন্থা মুখ্য উপদেষ্টা সমজুল কুমাৰ ভট্টাচাৰ্যই নেতৃত্ব কংগ্ৰেছ চৰকাৰ দিনত এই সমষ্টি নিৰ্ধাৰণত যিখন খচৰা উলিওৱাৰ কাৰণে তেওঁলোকে অসম বন্ধৰ দৰে আন্দোলন গ্ৰহণ কৰিছিলে আৰু তাত সদৌ অসম ছাত্ৰ সন্থা সমজুল কুমাৰ ভট্টাচাৰ্যই কৈছিলে যে কোনো কাৰণে সেই সমষ্টি নিৰ্ধাৰণ কৰিবলৈ দিয়া নহব আৰু তেওঁ সেইখিনি কোৱাৰ পিছত আজি বিজেপি চৰকাৰে যেতিয়া এই সমষ্টি বিলুপ্তিকৰণৰ কথা উঠি পৰি লাগিলে যেতিয়া খচৰাখন উলিয়াই দিলে তেওঁলোকে কি আদৰণি জনাব বিচাৰিছে মানে কি দুমুখীয়া নীতি গ্ৰহণ কৰিছে নি সদৌ অসম ছাত্ৰ সন্থাই আৰু কংগ্ৰেছ চৰকাৰ দিনত হব নালাগে বিজেপি চৰকাৰ দিনত হব লাগে এই দুমুখীয়া নীতি ছাত্ৰ সংগঠনক আমি অসমীয়া যুৱ মঞ্চৰ লগতে উজলি অসমৰ ৰাইজে আমি শিক্ষা জনাইছো তেওঁলোকে যদি কোনোবা ৰাজনৈতিক পকেটত সোমাই আছে এইটো স্পষ্ট কৰিব লাগে আমি সেয়েহে বিজেপি চৰকাৰে যি তেওঁলোকৰ আমাৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষাক খিলঞ্জীয়া মানুহক শেষ কৰা যি পৰিকল্পনা কৰিছে সেই ক্ষেত্ৰত কিন্তু অসমীয়া যুৱ মঞ্চই কেতিয়াও হাত সাৱৰি বহি নাথাকো সমষ্টি বিধায়ক আৰু লাহোৱাৰ সমষ্টি বিধায়ক তেওঁলোকৰ যি তেওঁলোকৰ যি ৰাইজৰ লগত থাকিব লাগিছিলে আজি প্ৰতিষ্ঠাপ হাজৰিকা প্ৰদীপ হাজৰিকা সমষ্টিত নাই লাহোৱাল বিধায়ক বিনোদ হাজৰিকা সমষ্টিত নাই মানে তেওঁলোকে জানিছে যে এই সমষ্টিটো গলা তেওঁলোকৰ যি অসম গণ পৰিষদ অসম গণ পৰিষদৰ সমষ্টি নাইকিয়া হৈ গল আপোনালোকৰ উজনি অসম আজি যদি প্ৰদীপ হাজৰিকা আৰু অতুল বৰাই বিজেপি পাৰ্টিকে বিচাৰিব লাগিব তেতিয়াহে হব কিন্তু আঞ্চলিক দল অসমৰ পৰা নাইকিয়া কৰি দিলে বিজেপিয়ে যিহেতু ৰাষ্ট্ৰীয় দলত তেওঁলোকে কুকুচা দুটাৰ কাৰণে আজি আঞ্চলিক দলটো শেষ কৰি পেলালে আজি বিধায়কবিলাক বনালে আজি বিধায়কবিলাকৰ যেনেকে ৰাইজৰ লগত থাকি আন্দোলন কৰিব লাগিছিলে সেই বিধায়কবিলাক আজি ইয়াৰ পৰা পলালে প্ৰদীপ হাজৰিকা আৰু বিনোদ হাজৰিকা বিনোদ হাজৰিকা সেইকাৰণে আমি এই সকলৰ প্ৰতি ৰাইজে দাবী জনাব লাগিব এই যিহেতু আপোনালোকে জানে এই সমষ্টিটো 72 বছৰ হ'ল 51 চনৰ পৰা 2023লৈকে 72 বছৰ হ'ল এই মানুহখিনি ভাৰতৰ নাগৰিক হিচাপে ভোটদান কৰি আছিলে তাৰপিছতো বিলুপ্তিকৰণ কৰিলে কিন্তু এইটো ৰাজনৈতিক ষড়যন্ত্ৰ কেতিয়াও অসমীয়া যুৱ মঞ্চ সহ্য কৰা নহয় ভয়া